নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো নিশ্চয় ভালে আছে। ময়ো ভালে আছোঁ আৰু আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱা গা পা ধুই আহি ধূপ এডাল জ্বলাই লৈছোঁ গোটেই ঘৰখনতে। তাৰপিছত আহিলোঁ ব্ৰেকফাষ্টটো কৰোঁ বুলি। আজি বেলেগ একো নাখাওঁ, আজি কৰ্ণফ্লেক্স খাম। ইমান খাই ভাল নাপাওঁ, তথাপিও অইন একো নাই যেতিয়া সেয়াৰে কাম চলাই দিওঁ। খুৰী আৰু মই তাকে খাই দিওঁ। এখেতকে খালে আৰু মাটো নাই বাৰু ঘৰতে। খাই লৈ আজৰি হৈ আহিয়ে মই দালিকেইটা তিয়াই লওঁ। ভাবিলোঁ আমাৰ কাৰণে ৰহৰ দালি বনাম আৰু দেহামনৰ কাৰণে মগু দালি কেইটামান বনাই দিম। মানে কি হৈছে, তাই টেঙাহে খায়, অকল বেলেগ একো নাখায়। এতিয়া ৰহৰ দালিটোনো কেনেকৈ খুৱাম, আৰু মছলাটো তাইক বন্ধই আছে। এইফালে তাইৰে দালিকণ বনাই লওঁ। চচটোতে মই সিজাই লৈছোঁ অকণমানকৈ দালি। তাই নেমু বা বিলাহীহে খায়, বেলেগ একো নাখায়, টেঙা নহ'লে নাখায়। ইতিমধ্যে মোৰ ভাত আৰু ভাজি হৈয়ে গ'ল, আৰু আজি শনিবাৰ যিহেতু নিৰামিষে, বেলেগ একো নবনাওঁৱে। দালি দেহামনৰ অকণ বনাই আমাৰ দালিকণ তেল মাৰিলে হৈয়ে গ'ল আৰু। আৰু এয়া আজি দুপৰীয়া ভাত, এইপিনে ৰহৰ দালি আৰু আছে ৰঙালাও আলু ভাজি, এটুকুৰ নেমু আৰু গাজ টেঙা আচাৰ। খাই কৰি লৈ দেহামনৰ কাপোৰকেইটা সামৰি লওঁ বুলি আহিলোঁ। পাছফালৰ আমাৰ কাপোৰখিনি সামৰা হৈ গ'ল। তাই কাপোৰখিনি আগফালে দিওঁ যে আগফালৰ পৰাই সামৰি ল'ব আহিছোঁ। এফালে তাইকো আহিবল লাগে, মোক আগফালে চোতাললৈ অহা দেখি তাইও ইফালৰ পৰা চিঞৰি আছে। কাপোৰ কানি সামৰি আজৰি হৈ একেবাৰে ঘৰটো মুচি ল'লোঁ। আজি আগবেলা মোচা নহ'ল, সময় নাপালোঁ, পানী আনি থ'লোঁ, কিন্তু তেনেকৈ থাকিল। এতিয়াহে আজৰি হৈ লৈ মুচি কৰি ল'লোঁ, নহ'লে লেতেৰা লাগি থাকে যে। আৰু হোৱাইট ফেনাইলটো দি মুচি থৈ মই বিৰাট ভাল পাওঁ, মানে সেইটো দি মুচিলে কিবা ফ্ৰেছ লাগি থাকে। মই বাথৰুম এইবোৰতো চবতে দি থৈ দিওঁ, আৰু ঘৰটো সেইটো দি মুচিটো ইমান ধুনীয়া লাগে। এতিয়া ধুনীয়া লাগি আছে, চাফা লাগি আছে ৰুমটো, আৰু গোন্ধটো আহি থাকি ইমান ধুনীয়া। মই বিৰাট ভাল পাওঁ মানে, সেইকাৰণে সেইটো দি মুচি কৰি থৈ দিছোঁ। আৰু এতিয়া অকণমান জিৰাই ল'ম। আৰু কি হৈছে, মোৰ মাথাটো বিষাইছে অকণমান, মোৰ মাইগ্ৰেইন প্ৰব্লেম আছে। মাজে মাজে সেই মাথা বিষ হৈ যায়, এটা ছাইড হয়, এতিয়াও এইটো ছাইড, বাওঁ ছাইডটো বিষাইছে। যদি সন্ধিয়ালৈ ঠিক পাওঁ তেতিয়া সন্ধিয়া আকৌ লগ পাম, যদি নেপাওঁ তেন্তে ভিডিঅ'টো এইখিনিতে শেষ হৈ যাব। আৰু অকণমান জিৰাই লওঁ এতিয়া আহিলোঁ ৰাতি ভাত বনাবলৈ। ৰাতিৰ মোৰ ভাতকেইটা হৈ গ'ল, আৰু আজি পটল আলু কাৰী বনাম, পাপৰ ফ্ৰাই কৰিম, সিমানেই আৰু। এইফালে লৈছোঁ পিঁয়াজ আৰু মছলাখিনি ঘুটি লৈছোঁ, নহৰু আদা অলপ থেতেলিয়াই লৈছোঁ, আলু আৰু পটলখিনি কাটি তাত হালধি নিমখ সানি লৈছোঁ। এইপিনে কেৰাহীখন পাতি তাত তেল দিছোঁ। তেলখিনি গৰম হ'লে আলু আৰু পটলখিনি ফ্ৰাই কৰি ল'ম, ধুনীয়াকৈ ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম অকণমান। এতিয়া তেলত মই পিঁয়াজ দিলোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভজা হোৱাত নহৰু আদাখিনি দি দিলোঁ, থেতেলিয়াই লোৱা নহৰু আদাখিনি দি দিলোঁ। এইখিনি অকণমান ভাজি এতিয়া ইয়াত মই দিম ঘুটি লোৱা মছলাখিনি। আৰু এই মছলাখিনিত মই লৈছোঁ জিৰা, মিট মছলা, ৰেড চিলি, নিমখ আৰু হালধি, পানী অকণমান দি ঘুটি লৈছোঁ গোটেইখিনি। আৰু এইখিনি অকণমান ধুনীয়াকৈ ভাজি ফ্ৰাই কৰি লোৱা পটল আৰু আলুখিনি দি অকণমান ভাজিছোঁ, আৰু ভাজি মই ঢাকনা দি থৈ দিম। দুটামান জলকীয়াও দি দিছোঁ, কেঁচা জলকীয়া। অকণমান সময় ঢাকনা মাৰি থৈ দিম ল' ফ্লেমত।
আৰু এতিয়া মই ইয়াত গৰম পানী দি দিম, উতলা পানী দি পেলাই ল' ফ্লেমতে মই সিজিব দিম। এইটো একেবাৰে ইজি হৈ যায় বনাবলৈ, এনেকৈয়ে বহুত সময় থৈ দিলে আৰু সিজি গ'লে নমাই দিলে হৈ গ'ল। অকণমান চেনিও দি দিম বেলেঞ্চৰ কাৰণে। আৰু এয়া ৰেডি হৈ গ'ল আমাৰ পটল আলু কাৰী। কেনেকুৱা দেখিছে কমেণ্ট কৰি জনাব। খাব ধুনীয়াই হৈছিল বাৰু। আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰি দিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে আহিছোঁ। গুড নাইট।